হয়, সিমেন চাপৰি আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত আজি সিমেন চাপৰি মহাবিদ্যালয়ত আমি সিমেন চাপৰি আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত আমি নাগৰিক সভাখন আয়োজন কৰিছিলোঁ। এই সভাত আমি সিমেন চাপৰি অঞ্চলৰ বিভিন্ন ছাত্ৰ সংগঠন, বিশিষ্ট ব্যক্তিসকল, আমাৰ শিক্ষাগুৰুসকল, আমাৰ সিমেন চাপৰি অঞ্চলৰ শ্ৰদ্ধাৰ স্বনামধন্য ব্যক্তিসকলক আমি আমন্ত্ৰণ কৰিছিলোঁ। সকলো ব্যক্তি, দল, সংগঠন, তাকাম মিচিং, বৰিং কামাং, নিখিল বড়ো ছাত্ৰ সন্থা, টাই আহোম ছাত্ৰ সন্থা, কুচৰাজবংগী ছাত্ৰ সন্থাকে ধৰি সিমেন চাপৰি উন্নয়ন কমিটি সকলো এটা আহিকিনি তেওঁলোকৰ নিজৰ নিজৰ সংগঠনৰ ফালৰ পৰা তেওঁলোকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। আমাৰ এটাই কথা হ'ল, যিহেতু সিমেন চাপৰিত ধৰ যোৱা 19 তাৰিখৰ পৰা যি এই ভূমি বেদখল হৈছে, এই ভূমি বেদখল, এই বেদখলটো মুক্ত হ'ব লাগে। যিহেতু সিমেন চাপৰি বাসী ৰাইজে আশাৰে বাট চাই আছিল যে সিমেন চাপৰিত যি ভূমি আছে, যি চৰকাৰী বন নিগমৰ ভূমি খনিখন বিভাগৰ ভূমি আছে, ইয়াত কৃষি বিজ্ঞান কেন্দ্ৰখন স্থাপন হওক। যিহেতু কৃষি বিজ্ঞান কেন্দ্ৰক ইতিমধ্যে আমি সিমেন চাপৰিবাসী ৰাইজে বিভিন্ন দল সংগঠনৰ আমি যৌথ আলোচনাৰ মৰ্মে প্ৰায় 140 বিঘা মাটি আমি কৃষি বিজ্ঞান কেন্দ্ৰলৈ হস্তান্তৰ কৰা আছে। আমাৰ কথাটো হ'ল, যিহেতু জোনাই মহকুমাৰ অন্তৰ্গত বিভিন্ন পৰ্যায়ত এই বানপানীৰ গৰাহত, যিহেতু আমাৰ মহকুমাটো বিভিন্ন ঠাই জহি হৈ গৈছে, বিভিন্ন ৰাইজৰ ক্ষতিসাধন হৈছে। আমাৰ কথাটো হ'ল, যিহেতু এই ক্ষতিপূৰণ হোৱা যিসকল ব্যক্তি, যিসকল লোক, যিসকল লোকৰ পশুধন নষ্ট হৈছে, খেতি মাটি নদীৰ বুকুত জাগ হৈছে, ঘৰ ভেটি জাগ হৈছে, এই লোকসকলক পুনৰ বিবেচনা কৰি প্ৰশাসনে, জিলা প্ৰশাসনে উচিত ক্ষতিপূৰণ দিব লাগে আৰু পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰিব লাগে। কিন্তু পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰাৰ নামত যিসকল এই বানৰ কবলত পৰা লোকে, তেওঁলোকে যে ইচ্ছা অনুযায়ী আহি সিমেন চাপৰিত যে তেওঁলোকৰ গছ বন কাটি যে তেওঁলোকে ভূমি বিদখল কৰিব, তাত কিন্তু আমি ছাত্ৰ সন্থা কেতিয়াও পক্ষপাতি নহয়। তাৰ কাৰণে আমি চৰকাৰক আহ্বান জনাইছোঁ, যিসকল লোকৰ এই গৃহহীন হৈছে, নদীৰ বুকুত তেওঁলোকৰ ঘৰ বাৰী, তেওঁলোকৰ উচান গৈছে, এই ব্যক্তিসকলক পুনৰ সংস্থাপন দিয়ক আৰু সিমেন চাপৰি যি ভূমি সংৰক্ষণ বিভাগ, এই ভূমি সংৰক্ষণ বিভাগ ভূমি সংৰক্ষণ বিভাগ হিচাপে তাক জীয়াই থাকিবলৈ দিবলৈ চৰকাৰক আমি আহ্বান জনাইছোঁ। আৰু ইমান দূৰৰ পৰা ইয়াত আহিব পাৰিছে আৰু কিবা ৰাজনীতি কিবা থাকিব পাৰে বুলি ভাবে নেকি আপোনালোকে? হয়, যিহেতু ইতিমধ্যে ৰাইজৰ মাজত খৰ এটা চৰ্চা আলোচনা হৈছে, যিহেতু ইয়াত ৰাজনৈতিকৰ তৃতীয়পক্ষৰ ব্যক্তিসকলে জড়িত বুলি আমি জানিব পাৰিছোঁ। তাই সেইটোকে আমি আহ্বান জনাইছোঁ যে প্ৰাকৃতিক যি এটা সৌন্দৰ্য, এই সৌন্দৰ্যটো জীয়াই ৰাখিবলৈ ৰাজনীতিকে হওক, দল সংগঠনেই হওক, ব্যক্তিসকলেই হওক, স্বনামধন্য ব্যক্তিসকলৰ আমাৰ দায়িত্ব হ'ল যে প্ৰাকৃতিক সৌন্দৰ্যটো আমাৰ জীয়াই ৰখাৰ এটা দায়িত্ব আছে সকলোৰে। সেইটোকে আমি আহ্বান জনাইছোঁ যে এই যি ভূমি বেদখল, ইয়াত কোনো ৰাজনীতিবিদ সোমাব নালাগে, ইয়াত ৰাজনীতিবিদৰ কোনো তেওঁলোকৰ উচতনিমূলক বক্তব্য আগবঢ়াব নালাগে। কিন্তু ভোটৰ অংকত নিজৰ ব্যক্তিগত স্বাৰ্থত সৰ্বসাধাৰণ ৰাইজক যে গোষ্ঠীগত সংঘৰ্ষ যে লিপ্ত হ'বলৈ যে গৈ আছে, সৰ্বসাধাৰণ ৰাইজে ইয়াত যে হাই কাজিয়া কৰিবলৈ গৈ আছে, এই কথা কিন্তু স্পষ্ট যে এই ইছ্যুটোৰ পৰা কিন্তু তেওঁলোকক আমি আঁতৰি থাকিবলৈ আহ্বান জনাইছোঁ। ইয়াৰ লগে লগে যিহেতু আপোনালোকে জানে, যোৱাকালি আমাৰ জোনাই মহকুমা ডিপুটিৰ জৰিয়তে আমাৰ দুজনকৈ দণ্ডাধীশ মহোদয়ে ইয়াত তেওঁলোকৰ আমাৰ এই পৰিদৰ্শন কৰিলে, বেদখলমুক্ত তেওঁলোক বেদখল হোৱা মাটি পৰিদৰ্শন কৰিলে। অৱশেষত বেদখলকাৰীসকলে কালি তাৰপৰা তেওঁলোকক নিব পৰা নগ'ল। সেইটোকে আমাক জিলা প্ৰশাসনে আমাক আহ্বান জনাইছিল যে অহা সোমবাৰলৈকে, অৰ্থাৎ 24 আগষ্টলৈকে জিলা প্ৰশাসনে আমাক চিমচিবাসী ৰাইজক কৈছিল যে তেওঁলোকক আমি 24 আগষ্টৰ ভিতৰত তেওঁলোকক আমি হস্তান্তৰ কৰাৰ ব্যৱস্থা কৰিম। আৰু যদি উচিত ক্ষতিপূৰণ যদি তেওঁলোকে উচিত তেওঁলোকে সঁচাকৈ যদি বান গৰাখনত তেওঁলোকৰ সকলো উজান গৈছে তেওঁলোকক এটা উচিত ক্ষতিপূৰণ দিব। কিন্তু ক্ষতিপূৰণৰ নামত যে সিমেন চাপৰি অঞ্চলত যে ক্ষতিপূৰণ হ'ব লাগিব তাৰ কিন্তু কোনো মানে নাই। তেওঁলোকে কৈছে যে সিহঁতি ইয়াতে থাকিম আৰু তাৰ পৰা আমি কিছু গুচি নাযাম বুলি কৈছে, সেইটো আপুনি কি কওঁ? যিহেতু আপোনালোকে জানে যে আইনৰ ঊৰ্ধত কোনো নহয়, যিহেতু জিলা প্ৰশাসন আছে, অসম চৰকাৰ আছে আৰু এখন আইন আছে, সেই আইনৰ নীতি নিয়ম অনুযায়ী তেওঁলোকে থাকিম বুলি কৰে, ল'ম বুলি কৰেতো নহ'ব। যিহেতু আইনে য'ত তেওঁলোকক ৰাখিব বিচাৰে, আমি কৈছোঁ যে যিসকল ব্যক্তি ক্ষতিগ্ৰস্ত হৈছে, বানত ক্ষতিগ্ৰস্ত হৈছে, এই ব্যক্তিসকলক ক্ষতিপূৰণ দিব লাগিব আৰু পুনৰ সংস্থাপন ব্যৱস্থা কৰিব লাগিব। কিন্তু পুনৰ সংস্থাপনৰ নামত, উচিত ক্ষতিপূৰণৰ নামত তেওঁলোকে যে আকুৰ গোচকে যে লাগিব, যিহেতু আমি এটা কৈছোঁ আপোনালোকক, আমি আজি এই নাগৰিক সভাত আমি উপস্থাপন কৰিছোঁ, যিহেতু কৃষি বিজ্ঞান কেন্দ্ৰক ইতিমধ্যে সেই মাটিখিনি আমি হস্তান্তৰ কৰা আছে, এটা অনুষ্ঠানৰ নামত মাটিখিনি সিমেন চাপৰিবাসী ৰাইজে দিয়াৰ পাছতো তেওঁলোকৰ যি আকুচমূলা স্থিতি, তাৰ পৰা আমি অটল হ'বলৈ আহ্বান জনাইছোঁ। তেওঁলোকে স্থিতি তেওঁক পৰিহাৰ কৰিবলৈ আমি আহ্বান জনাইছোঁ। কিন্তু ক্ষতিপূৰণ দিয়াটো আমি ছাত্ৰ সন্থাই আমি বিচাৰোঁ, যিহেতু আমি ছাত্ৰ সন্থাই বিভিন্ন সময়ত কৈ আহিছোঁ যে বানত ক্ষতিগ্ৰস্ত লোকসকলৰ উচিত ক্ষতিপূৰণ আৰু পুনৰ সংস্থাপন দিব লাগিব। আৰু তাৰ সমান্তৰালভাৱে যিয়ে নাগৰিক সভা, এই নাগৰিক সভাত আজি আমি বিভিন্ন সময় বিভিন্ন পৰ্যায়ত আমাৰ সিমেন চাপৰিত হোৱা বিভিন্ন সমস্যাৰ আজিৰ ওপৰতো সকলো বিষয়ত পুংখানুপুংখভাৱে আমি আজি আলোচনা কৰিছোঁ। বিভিন্ন দল সংগঠন আমি একত্ৰিত হৈছোঁ আৰু ইয়াৰ পৰা আমি আহ্বান জনাইছোঁ, যিহেতু জিলা প্ৰশাসনে অহা 24 আগষ্টৰ ভিতৰত
যিসকল ব্যক্তি তেওঁলোকক যদি শিবিৰলৈ নিয়া ব্যৱস্থা নকৰে, বনাঞ্চলৰ ভূমি বা যদি তেওঁলোকক বেদখলমুক্ত কৰি যদি শিবিৰলৈ নিয়া ব্যৱস্থা নকৰে, কিন্তু আমি সিমেনচাপৰি আঞ্চলিক ছাত্ৰ সন্থা, নিখিল বড়ো ছাত্ৰ সন্থা, টাই আহোম ছাত্ৰ সন্থা, কুৰ্চাজমুখী ছাত্ৰ সন্থা, আমাৰ টাকা মিচিং কৰিং কামকে ধৰি আমি সকলো দল সংগঠনে কিন্তু উমৈহতীয়া কিন্তু ৰাস্তাই ঘাইপথ কৰিবলৈ অৱৰোধ কৰিবলৈ বাধ্য হ'ম। যিহেতু আমাৰ গালি আৰু লাইমিকুৰি বান বিধ্বস্তৰ মানুহে আমাৰ সিমেনচাপৰি ৰিজাৰ্ভত যেতিয়া মাটি দখল কৰিছে, তাৰ বিষয়ে আপোনালোকে কি ক'ব? আচলতে এইটো ৰিজাৰ্ভ নহয়, এইটো কে বি কেৰ কাৰণে এলটমেণ্ট কৰা মাটি। এই মাটিটো যাতে, কাৰণ চাওক, কে বি কে এটা ভাৰত চৰকাৰৰ অনুষ্ঠান, এই অনুষ্ঠানটো ইয়াত মানে ইষ্টাব্লিছমেণ্ট কৰিবলৈ আগবাঢ়িছে, এইকাৰণে এই মাটিটো যাতে দখল নকৰে আমি সমূহ সিমেনচাপৰিবাসীয়ে আমি এপিল কৰিছোঁ গভৰ্ণমেণ্টক, আৰু যিবিলাক দুৰ্গতসকলক আমিতো ইহঁতকো সহানুভূতি জনাবই লাগিব, তেওঁলোকতো কিবা আছে গভৰ্ণমেণ্টে, য'ত গভৰ্ণমেণ্টৰ ছাৰ্ফাৰ্ছ লেন আছে, বাকী লেন আছে তাত বহাওক, কিন্তু এইটো মাটিটো যাতে মুক্ত কৰে আমাৰ ফালৰ পৰা এইটোৱে দাবী জনাইছোঁ। কে বি কে কে বি কে যে আপোনালোকে এই সংগঠন দল সংগঠনে যে কে বি কে এই মাটিটো এগ্ৰিমেণ্ট কৰি দিয়া হৈছে বুলি নহয়, এগ্ৰিমেণ্ট কৰি নহয়, এইটোতো গভৰ্ণমেণ্টৰ মাটি, গভৰ্ণমেণ্টে দিছে। আমিতো ইয়াৰ মানে ডেভেলপমেণ্ট কমিটিৰ মানুহ হিচাপে মানুহ এজনক আমি মাটি দিব নোৱাৰোঁ, মাটি দিয়াৰ অধিকাৰ আছে গভৰ্ণমেণ্টৰ, এইকাৰণে গভৰ্ণমেণ্টে দিছে সেই মাটিটো, এইটো এইকাৰণে কে বি কেৰ কাৰণে ৰাখি দিব লাগে। আমাৰ দাবী এইটোৱে, আমাৰ দাবীটো এইটোৱে, কাৰণ আমিতো কে বি কেক আমি কেতিয়াও মাটি দিব নোৱাৰোঁ, হয়নে নহয়? এইটোতো জানিব লাগে, এটা গভৰ্ণমেণ্টৰ নিজৰ উইংছ আছে, যেনেকৈ লেণ্ড এণ্ড ৰেভিনিউ ডিপাৰ্টমেণ্ট, সিহঁতে মাটিডোখৰ এলটমেণ্ট কৰি দিছে, তেওঁলোকে নহয়, তেওঁলোকেতো আমিওতো চবেই কৃষক মানুহ, তেওঁলোকেওতো কৃষি ব্যৱস্থাটো উন্নতিৰ কাৰণে কে বি কি অত্যন্ত দৰকাৰ, তেওঁলোকে এই জেগাৰ বদলি গভৰ্ণমেণ্টে য'ত এলটমেণ্ট দিয়ে সুবিধাজনকভাৱে, তেওঁলোকে জানক কিবা হওক, আমি দুৰ্গতসকলক নকওঁ যে আপোনালোকে মানে ইয়াত থাকিব নালাগে, কিন্তু এইটো নহয় যে এটা অনুষ্ঠানক অৰ্পণ কৰা মাটিটো আকৌ এনেকুৱা ধৰণৰ অবৈধভাৱে কোনো দখল কৰিব নালাগে আৰু, হয়নে নহয়? মই হ'লেও দখল কৰিব নালাগে, মোৰ দুৰ্গতসকল বুলি কেনেকৈ এটা অনুষ্ঠানক দিয়া মাটিৰ কল দখল কৰিব, এইটোৱে আমাৰ ফালৰ পৰা ডেভেলপমেণ্ট কমিটিৰ ফালৰ পৰা এপিল, গভৰ্ণমেণ্টক এপিল কৰিছোঁ, আমি দুৰ্গত ৰাইজকো এপিল কৰিছোঁ যাতে এই কথাটো বুজি পাওক, এই কে বি কেটো দুৰ্গত ৰাইজৰ কাৰণে, কাৰোবাৰ কাৰণে নহয়। এইটো চিমেণ্ট যিহেতু চৰকাৰী ৰিজাৰ্ভত জোনাই বা লাইমিকুৰি অন্তৰ্গত যিটো বান বিধ্বস্তৰ মানুহে ইয়াত দখল বেদখল কাৰি কৰিছে, তাত যিহেতু কে বি কে ইয়ে আজি ইয়াত যিটো কে বি কেৰ আণ্ডাৰত আছে সেইখিনি মাটিতে যদি সেই তেখেতৰ লোকক দিলে কি অসুবিধা হ'ব পাৰে আমাৰ চিমেণ্ট চাপৰি ৰাইজৰ কাৰণে? প্ৰথমত নিখিল বড়ো ছাত্ৰ সন্থাৰ পৰা আমি চৰকাৰক সেইটোৱে দাবী জনাম যে আমাৰ যিহেতু বানপীড়িত ৰাইজ, ফ্লাড এফেক্টেড যা যিকোনো আমাৰ ভিক্টিমছ, তেখেতলোকক ৰিহেবিলিটেশ্যনটো দিব লাগে, সেইটো আমি চৰকাৰক অনুৰোধ জনাইছোঁ। লগতে আজি যিহেতু সমস্যা চলি আছে, বেদখলী যা সমস্যা, যিহেতু এনক্ৰচমেণ্ট হৈ আছে, সেইটো এনক্ৰচমেণ্টটো নহ'বলৈ কাৰণে আমি ৰিকুৱেষ্ট কৰিম। আমি বহুত দিন আগৰ পৰা আলোচনা কৰি আছোঁ যে এনক্ৰচমেণ্টটো উইদাউট এনি কনফ্লিক্ট, যিহেতু আমাৰ মাজত একো সংঘাত নহয়, কেনেকৈ আমি মিলাব পাৰিম, কিন্তু সেইটো আমি চৰকাৰক আমি দাবী জনাইছোঁ, এডমিনিষ্ট্ৰেটিভ বিষয়াসকলক আমি কৈছোঁ যে আপোনালোকে যিমান পাৰে সোনকালে এইটো সমাধান কৰি দিয়ক, নহ'লে সমস্যাটো ইয়াৰকে আৰু এটা বেয়া পৰিস্থিতিত গুচি যাব পাৰে। সেয়ে আমি এতিয়ালৈকে তেখেতক অথৰিটিক আমি বাট চাই আছোঁ, তেখেতলোকে আমাৰ সমস্যাটো সমাধান কৰি দিয়ে যাতে, আৰু লগতে আমাৰ যিহেতু ভিক্টিমছসকলক, তেখেতলোকক এটা জাষ্টিচ দিয়ে, তেখেতলোকক ৰিহেবিলিটেশ্যন দিয়ে, আমি এইটোৱে তেখেতলোক অনুৰোধ জনাইছোঁ। আৰু এইটো চিমেনচাপৰি যিটো চৰকাৰী মাটি, সেইটো বহুত বছৰৰ আগৰ পৰা সেই সমস্যাটো হৈ আহিছে, আজিলৈ এই সমস্যাৰ সমাধান হোৱা নাই বুলি আমি জানিব পৰা গৈছে, আৰু এইবাৰৰ পৰা কি এটা কঠোৰ কিবা লৈছে আপোনালোকে? সেইটো আমি সকলো দল সংগঠন একলগ লাগি আজি এটা বৈঠক বহি পিনি আমি সেইটোৱে আলোচনা কৰিছোঁ, ৰাইজৰ সহযোগত আমি এইটোৱে আলোচনা কৰিছোঁ, যিহেতু এইটো সমস্যা আজি এটা নতুন সমস্যা নহয়, বিগত সময়তো তেনেকুৱা বহুত সমস্যা উত্থাপন হৈছে, সেইকাৰণে এবাৰ পৰা যাতে এইটো সমস্যা আৰু বাৰে বাৰে হৈ নাথাকে, তাৰ কাৰণে সকলো আমাৰ কি কয় দল সংগঠন, লগতে আমাৰ
উন্নয়ন সমিতি আৰু রাইজ সকলোৱে আমি এটা রেজলিউশনত আহিছো যে এবাৰৰ পাছত এটো যেটো বেদখলি হৈ আছে যাতে এনেকা নহয়, যিখিনি ল্যান্ডটো এলটমেন্ট অলরেডি হৈ গৈছে কেবিকেৰ কাৰণে এলটমেন্ট হৈছে, সেইটো ল্যান্ডটো আমি প্রিজার্ভ কৰিব লাগিব কেবিকেৰ কাৰণে, আৰু লগতে যিকোনো আৰু যি অকণমান ল্যান্ডসবিলাক বাকি থাকি যাব সেইটো কাৰণে আমাৰ উন্নয়ন সমিতি আৰু আমাৰ দল সংগঠন সকলে এটা আৰু আলোচনা কৰি পিনে সেইটো কেনেকৈ প্ৰিজাৰ্ভ কৰিব পৰা যায় তাৰ কাৰণে এটা ৰিজলিউশ্যন লোৱা হৈছে। যিহেতু আজি সিমেন চাপৰি মাটি বেদখলৰ সেই আটাচুৰ পৰা আপোনালোকে কি মতামত দিয়ে চাওক, আজি আপোনালোকৰ মিডিয়াৰ যোগেৰে আমি ক'ব বিচাৰিছোঁ যে চৰকাৰ প্ৰশাসনক যিহেতু সিমেন চাপৰিত আমি বহু বছৰ ধৰি আমাৰ ককা আজু ককাহঁতে যিসমূহ মাটি সংৰক্ষণ কৰিলে সেই মাটিখিনিক আমি সিমেন চাপৰিত বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানসমূহ আমি বহুৱাই আমাৰ আৰ্থিকভাৱে বা সবল কৰা বা সমাজখনক আমি উন্নতিৰ জখলালৈ নিয়াৰ এটা চিন্তা চৰ্চা কৰি আছিলোঁ, য'ত আমি দুখ পাইছোঁ আজি এই সময়ত এই মাটিডোখৰত কোনোবা কিছু ব্যক্তি আহি ইয়াত বেদখল কৰিব আমি তাত হাত সাৱটি বহি থাকিম তেনে নহয়। আমি চৰকাৰক আমি দাবী জনাইছোঁ যে অতি শীঘ্ৰে বেদখল মুক্ত কৰক আৰু তেওঁলোকে চৰকাৰৰ ফালৰ পৰা এটা তেওঁলোকে আমাক আশ্বাস দিছে, তেওঁলোকৰ আশ্বাস বিশ্বাস আছে আমাৰ, সেই সময়লৈকে আমি বাট চাম। যদিহে কোনো ধৰণৰ তেনেকুৱা বেদখলকাৰী উচ্ছেদ কৰিব যদি নোৱাৰে তেতিয়াহ'লে কিন্তু আমাৰ সিমেন চাপৰি অঞ্চলত এটা বৃহৎ এটা আন্দোলন গঢ়ি উঠিব, যিহেতু সিমেন চাপৰিত যিসমূহ দল সংগঠন আছে আছু আটাছু এপছু টি এম পি কে আক্ৰাছুকে আদি কৰি স্থানীয় ৰাইজ আছে সকলো একত্ৰিত হৈ এটা বৃহৎ আন্দোলন গঢ়ি উঠা হ'ব, যিহেতু আমি কোনোপধ্যে আজি যিসমূহ আমাৰ চৰকাৰী মাটি আছে সেই মাটিসমূহত কিন্তু আমি কাকো ব্যক্তিগতকৰণ কৰিবলৈ দিয়া নহ'ব। আমি তাত আমি সদায় আমি আপত্তি কৰি আহিছোঁ আৰু সংগ্ৰাম কৰিম, আজি জংকী সংগ্ৰাম কৰিবলৈ আমি বাধ্য আছোঁ, এইখিনিকে ক'লোঁ। যিহেতু আজি সিমেন যিহেতু অঞ্চলত যিটো ৰিজাৰ্ভত যে আজি বহুত মানুহে যে মাটিটো দখল কৰিছে, আপোনালোকে কি ক'ব যে এইটো মাটিত সিহঁতে বহিব লাগে নে নবহিব নালাগে? নাই, আমি টি এম পি কে পালৰ পৰাতো অনাগত দিনবিলাকতো আমি কৈয়ে আহিছোঁ আমাৰ ইয়াত যিমানখিনি বেদখল হৈ আছে সকলোখিনি মুক্ত হোৱাৰ কথা আমি কৈ আছোঁ, আৰু ইয়াত আমাৰ ইয়াত সিমেন চাপৰি অঞ্চলত আমাৰ সিমেন চাপৰি এলেকাৰ আমাৰ বুদ্ধিজীৱী দল সংগঠন সকলোৰে মতত আমি একমত হৈ আমিতো মাত মাতি আহিছোঁ যে আমাৰ ইয়াত সিমেন চাপৰি অঞ্চলৰ যিখিনি ফৰেষ্ট মাটি ৰিজাৰ্ভৰ ভিতৰত থকা যিখিনি বেদখলকাৰীসকলক আমি উচ্ছেদ কৰাৰ কথা কৈ আহিছোঁ আৰু ভৱিষ্যতেও কৈ যাম, কৈ থাকিম। যেতিয়ালৈকে চৰকাৰে এইসকলক উচ্ছেদৰ ব্যৱস্থা নকৰে তেতিয়ালৈকে কৰক বুলি আমাৰ দাবী আজিৰ দিনতো অটল আছে আৰু অনাগত দিনতো থাকিব। আমি বিচৰা নাই যে আমাৰ এই সিমেন চাপৰি অঞ্চলৰ এইখন বনাঞ্চলক ধ্বংস কৰাটো, যোনেই নহওক লাগে যৰে নহওক লাগে যিয়ে নহওক লাগে আমাৰ এইখিনি মাটি আমাৰ বুট ভৱিষ্যতৰ কাৰণে ইয়াত সিমেন চাপৰি অঞ্চলৰ ডেভেলপমেণ্টৰ কাৰণে যিখিনি অনুষ্ঠান প্ৰতিষ্ঠান আহিবলগীয়া কথা আছে আমাৰ যি সপোন আছে সপোনবিলাক আমি বাস্তৱ ৰূপায়িত কৰিবৰ কাৰণে যিখিনি মাটি আমি সংৰক্ষণৰ ব্যৱস্থাৰ কাৰণে আমাৰ অঞ্চলৰ দল সংগঠনসকলে চিন্তা কৰি আছে এই চিন্তাধাৰাবিলাক বুট ভৱিষ্যতে বাস্তৱত ৰূপায়িত হওক তাকে কামনা কৰিছোঁ। আৰু আমিতো বিচৰা নাই টি এম পি কে পালৰ পৰা যে আমাৰ ইয়াত এই বেদখল হওক জাত পাত লৈ বেদখল হওক এই ঘটনাটো আমি বিচৰা নাই আৰু আমি এই পক্ষত নাই, এতিয়াও আজিও কৈছোঁ আৰু ভৱিষ্যতেও ক'ম। আমাৰ এই যিখিনি বেদখল হৈ আছে গোটেই পৰিসৰটো চাই আমাৰ ফৰেষ্টৰ আগৰ ইতিহাসকৰ কিবাটোক চাই বেদখলমুক্ত কৰাটোক আমি দাবী জনাইছোঁ। আৰু এখন হ'ব বুলি সদ্যহতে যিখিনি আমাৰ ইয়াৰ অঞ্চলৰ প্ৰস্তাৱ গৈছে এই প্ৰস্তাৱসমূহ পূৰণ হওক, আমাৰ ইয়াত কে বি কে হওক হস্পিটেল হওক আমাৰ ইয়াত ব্লকখন হওক মহকুমাৰখন হওক এইটো আমাৰ দাবীসমূহ পূৰণ হওক বুলি পূৰণ হোৱাৰ লগতে আমি অনাগত ভৱিষ্যতে এই আশা পূৰণ হ'ব বুলি আমি টি এম পি কে পালৰ পৰা এতিয়াও চিন্তা কৰি আছোঁ আৰু অনাগত দিনতো চিন্তা কৰি থাকিম আৰু সদায় এই কথাকে কৈ থাকিম বেদখল মুক্ত হওক সিমেন চাপৰি এই আমাৰ যিখিনি মাটি ফৰেষ্টৰ নামত বাছি আছে এই মাটি
বেদকল মুক্ত হওয়াতো আমি একদম কামনা করছো আর তাকে সরকারের ওসর আমি দাবি জানাইছো।